দুলু চাহ বাগিচাৰ ভূমি উচ্ছেদৰ লগতে মূল্যবৃদ্ধিৰ বিৰোধিতাৰে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে লিম্বুগুৰি চাহ বাগিচাত। জাতি মাটি আৰু ভেটিৰ কথা কোৱা অসমৰ চাহ জনগোষ্ঠীয় লোকসকলৰ প্ৰতি সততে দৰদ দেখুওৱা শাসিত বিজেপি চৰকাৰখনে প্ৰকৃততে কৰিছে কি? কথা আৰু কামৰ যেন সামঞ্জস্য নাই, ইয়াৰে এক জ্বলন্ত উদাহৰণ হোৱাৰ উপক্ৰম হৈছে অসমৰ কাছাৰ জিলাৰ শিলচৰৰ দুলু চাহ বাগিচাখনৰ 25 বিঘা মাটিৰ চাহ বাগিচা উচ্ছেদ কৰি বিমানবন্দৰ নিৰ্মাণ কৰিবলৈ লোৱা কাৰ্যটো। এনে কৰাৰ ফলত এই বাগিচাত কৰ্মৰত শ্ৰমিক কৰ্মচাৰীসকলৰ অনাগত ভৱিষ্যতলৈ কাল অমানিশা নামি আহিব। আনহাতে শাসনৰ বাগজৰী হাতত লোৱাৰ পূৰ্বে বৰ্তমানৰ বিজেপিৰ নেতৃত্বাধীন চৰকাৰখনে মূল্যবৃদ্ধি ৰোধ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল, কিন্তু কাৰ্যক্ষেত্ৰত নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ চূড়ান্ত মূল্যবৃদ্ধি ঘটাই সৰ্বসাধাৰণ ৰাইজক ৰামটাং উঠাইছে। ইয়াৰ বিৰোধিতাৰে আজি লিম্বুগুৰি চাহ বাগিচাত চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰাৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি ৰোধৰ দাবীৰে ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ কৰে। অত্যাবশ্যক সামগ্রী মূল্য বৃদ্ধি রোধ কর, মালিক পক্ষ হুঁশিয়ার, সরকার হাই হাই। এই সম্পর্কে ACMS-ৰ পানী তোলা শাখাৰ সম্পাদক তথা প্ৰাক্তন বিধায়ক ৰাজু চাহুৱে আমাৰ সাংবাদিকক এইদৰে কয়। অসম চাহ মজদুৰ সংঘ আৰু অসম চাহ ছাত্ৰ সন্থাই নেমুগুৰি চাহ বাগিচাত এনেধৰণৰ ধৰ্ণা প্ৰদৰ্শন কৰিছো কাৰণ আপোনালোকে সকলোৱে জানে যে দলু টি ষ্টেট যিটো আছে সেই দলু টি ষ্টেট চৰকাৰে বিমানবন্দৰ বনাবৰ বাবে তেখেতসকলে উচ্ছেদ কৰিছে, তাৰ আমি বিৰোধিতা কৰিছো। লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ যি আকাশলংঘী মূল্যবৃদ্ধি তাৰ প্ৰতিবাদ আমি জনাইছোঁ। আজি নেমুগুৰি চাহ বাগিচা অত বছৰে বৰ ধুনীয়াকৈ চলি আছিলে, কিন্তু চৰকাৰে যিহেতুকে গেছৰ মূল্যবৃদ্ধি কৰিছে তাৰ কাৰণে আজি ইয়াত ফেক্টৰী বন্ধ আছে। আৰু এনেধৰণৰ ফেক্টৰী বহু চাহ বাগিচাবিলাকত এতিয়া এফেক্ট কৰিছে। গতিকে চৰকাৰক, এই বিজেপি চৰকাৰক অতি শীঘ্ৰে আমি তেখেতসকলৰ যি মূল্যবৃদ্ধি, সেই মূল্যবৃদ্ধি ৰোধ কৰিবৰ বাবে আমি অসম চাহ মজদুৰ সংঘ তৰফৰ পৰা আমি দাবী জনাইছো। আৰু অতি শীঘ্ৰে যাতে এই বাগিচা উচ্ছেদ যি কাৰ্য, সেই কাৰ্যবিলাক বন্ধ কৰিবৰ বাবে আমি চৰকাৰৰ ওচৰত দাবী জনাইছো। যোৱাকালি বালিজান চাহ বাগিচাত এনেধৰণৰ অইলে মাটি ল'বৰ বাবে ADC চাৰ্কল অফিচাৰকে আদি কৰি এক বিশাল বাহিনী লৈ তেখেতসকলে দখল কৰিবলৈ আহিছিলে, কিন্তু সমূহ শ্ৰমিক ৰাইজ তাত বিৰোধিতা কৰিছে, চাহ গছ উঠাব নিদিওঁ বুলি ক'লে, সেইকাৰণে কালি গুচি গ'ল। কিন্তু পৰৱৰ্তী সময়বিলাকত আমি নিশ্চয় ইয়াক এক সবলভাৱে ইয়াক আমি প্ৰতিবাদ সাব্যস্ত কৰিব লাগিব।